ষাঠি বছৰ আগতে আমাৰ অৰ্থাৎ 1957 চনৰ 10 জুলাই তাৰিখে আবিষ্ট প্ৰজননৰ সহায়ত ভাৰতবৰ্ষৰ মীন বিজ্ঞানী ডক্টৰ হীৰালাল চৌধুৰীয়ে তেখেতৰ সহযোগী বিজ্ঞানী কে এইচ আলিকুনিৰ সহযোগত উৰিষ্যাৰ আঙুল নামৰ মীনপামত আবিষ্ট প্ৰজননৰ সহায়ত মাছৰ কৃত্ৰিমভাৱে উৎপাদন কৰিব পোনা উৎপাদন কৰিব পৰা সক্ষম হৈছে। তেখেতে প্ৰথমতে লাচিম মাছত এই আবিষ্ট প্ৰজনন প্ৰক্ৰিয়া আৰম্ভ কৰিছিল আৰু তাত ছাকচেছ হোৱাৰ পিছত পৰৱৰ্তী সময়ত আমাৰ দেশীয় যিবিলাক ৰৌ বাহু মিৰিকা আৰু আমাৰ যিবিলাক বহিঃদেশীয় মাছ চিলভাৰ কাৰ্প কমন কাৰ্প গ্ৰাছ কাৰ্প এইবিলাকৰো আবিষ্ট প্ৰজনন সম্ভৱ কৰি তোলে। আৰু তেতিয়াৰ পৰাই প্ৰথম অৱস্থাত কি আছিলে আমাৰ যিবিলাক আমি পোনা নাছিলে আমাৰ আমি নদীৰ পৰা কালেকশ্যন কৰিবলগীয়া হৈছিলে আমাৰ ৰিভাৰ এণ্ড কালেকশ্যন কৰা চিডত আমাৰ মিক্স থাকে আৰু এইবিলাক ডিষ্টেঞ্চ বহুত মানে অতি দুৰ্গম জেগাত অৱস্থা আমি যাবলগীয়া হয় আৰু তাত যিবিলাক আমি পোনা পাওঁ সেইবিলাকত অন্য অন্য পোনা মিক্স থাকে গতিকে আমি সেইবিলাক পৃথক কৰাৰ যথেষ্ট সমস্যাৰ সৃষ্টি হৈছিল। তো 1957 চনত যেতিয়া হীৰালাল চৌধুৰী